নমস্কাৰ, আপোনালোকে চাই আছে টিএনএল নিউজ ষ্টুডিঅ'ত। মই ত্ৰিনয়ন বৈশ্য। নিমাতীঘাটত সংঘটিত হৈছে পুনৰ অঘটন। মাতৃ কন্যাসহ আত্মহত্যাৰ চেষ্টা নিমাতীঘাটত। স্থানীয় যুৱকৰ সহায়ত ব্ৰহ্মপুত্ৰৰ বুকুৰ পৰা উদ্ধাৰ কৰে মাতৃগৰাকীক। আৰু আমি এই মুহূৰ্তত টিএনএল নিউজৰ দৰ্শকক গ্ৰাফিক্স প্লেটৰ জৰিয়তে জনাইছোঁ এই গুৰুত্বপূৰ্ণ খবৰটি। নিমাতীঘাটত পুনৰ এক অঘটন সংঘটিত হৈছে। মাতৃ কন্যাসহ আত্মহত্যাৰ চেষ্টা নিমাতীঘাটত। স্থানীয় যুৱকৰ সহায়ত ব্ৰহ্মপুত্ৰৰ বুকুৰ পৰা উদ্ধাৰ কৰে মাতৃগৰাকীক। বৰ্তমানেও ব্ৰহ্মপুত্ৰৰ বুকুত সন্ধানহীন 8 বছৰীয়া কন্যা। উদ্ধাৰৰ বাবে অভিযান অব্যাহত ৰাখিছে SDRF বাহিনী। মানুহগৰাকীৰ নাম জোনমণি বাৰিক আৰু ঘৰ দলকুহুম জুগুনীয়া গাঁৱত। ছোৱালীজনীৰ বয়স 8 বছৰ বুলি জানিব পৰা গৈছে। ছোৱালীজনীৰ নাম পিংকী প্ৰিয়া বাৰিক। আৰু আমি এই মুহূৰ্তত টিএনএল নিউজৰ দৰ্শকক পুনৰ জনাইছোঁ এই গুৰুত্বপূৰ্ণ খবৰটি। নিমাতীঘাটত পুনৰ এক অঘটন সংঘটিত হৈছে। মাতৃ কন্যাসহ আত্মহত্যাৰ চেষ্টা নিমাতীঘাটত। স্থানীয় যুৱকৰ সহায়ত ব্ৰহ্মপুত্ৰৰ বুকুৰ পৰা উদ্ধাৰ কৰে মাতৃগৰাকীক। বৰ্তমানেও ব্ৰহ্মপুত্ৰৰ বুকুত সন্ধানহীন 8 বছৰীয়া কন্যা। উদ্ধাৰৰ বাবে অভিযান অব্যাহত ৰাখিছে SDRF বাহিনীয়ে। মানুহগৰাকীৰ নাম জোনমণি বাৰিক আৰু ঘৰ গৰখীয়া দল কুহুম জুগুনীয়া গাঁৱত। ছোৱালীজনীৰ বয়স 8 বছৰ আৰু ছোৱালীজনীৰ নাম পিংকী প্ৰিয়া বাৰিক। একগৰাকী মাইকী মানুহ লগত 8 বছৰীয়া শিশু এটা সতীম মানে নিমাতীঘাটত আহিছিলে। তাৰপৰা আহি থাকোঁতে এই জেগাটো যিটো জেগাত দেখিছে SDFৰ ফেৰি, সেই জেগাটো ছাইডতে মানে হেৰি থ'লে, বেগ থ'লে, কাপোৰ কানি অলপ থ'লে, থৈ পেলাই ছাইডত খোজকাঢ়িবলৈ গৈছিলে নে কিয় কাৰণে গৈছিলে কোনো গম নাপায়। কিন্তু ছোৱালীজনী মানে হঠাৎ পানীত পৰি গুচি যায়। পৰি গ'লত তেতিয়া মাকে জাপ মাৰি মানে উদ্ধাৰ কৰিবলৈ যায়। মাকো মানে পানীত কেলেপ কেলেপ কৰি থকা স্থানীয় লোকে দেখা পায়। ওচৰ মানে চিঞৰবাখৰ কৰিলত দুজন ল'ৰা আহিলে। দুজন ল'ৰা আহি পেলাই এখন গামোচাৰ দ্বাৰা মানে ছোৱালীজনীক উদ্ধাৰ কৰিলে এই মাইকী মানুহগৰাকীক। তাৰপিছত মানুহগৰাকীয়ে মোৰ ছোৱালীজনী ক'ত গ'ল বুলি চিঞৰবাখৰ কৰিলত তেতিয়া গম পাইছে যে তই লগত ছোৱালী এজনীও আছিলে। এতিয়ালৈকে বৰ্তমান ছোৱালীজনীক উদ্ধাৰ কৰিব পৰা নাই। মানুহগৰাকীৰ নাম হ'ল জোনমণি বাৰিক, গিৰিয়েকৰ নাম হ'ল যাদৱ বাৰিক, গৰখীয়া দল কুহুম জুগুনীয়া দগাঁও। আৰু ছোৱালীজনী মানুহগৰাকী 30 বছৰ, ছোৱালীজনী হ'ল 8 বছৰ। আৰু বৰ্তমান সেইটো এতিয়ালৈকে কোৱা নাই, তেখেতকো সুধিছে নাই পৰা, সেইটো তদন্তহে পিছত জানিব পৰা যাব। হস্পিটেলত ট্ৰিটমেণ্টৰ কাৰণে পঠিওৱা হৈছে। হয়,